নমস্কার বন্ধুসকল আপোনালোকে চাই আছে এসএমএস অনলাইন হেল্প ইউটিউব চেনেল বন্ধুসকল প্ৰতিদিনৰ দৰে আজিও কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছো আপোনালোকৰ মাজলৈ খুবেই এটা গুৰুত্বপূৰ্ণ ভিডিঅ' আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকিব বন্ধুসকল প্ৰথম খবৰটিয়ে হৈছে ৰাজ্যত আত্মসহায়ক গোটৰ দৰে গঠন হৈছে ৰাজনৈতিক দল এই মন্তব্য মন্ত্ৰী জগন মোহনৰ এটাৰ পিছত এটাকৈ ৰাজ্যত বিভিন্ন দল সংগঠনে নতুন নতুন ৰাজনৈতিক দল গঠন কৰি আছে 2021ৰ বিধানসভা নিৰ্বাচনৰ পূৰ্বে নতুন ৰাজনৈতিক দল গঠন কৰি হাওকীয়া বিজেপিক দিশপুৰৰ পৰা উৎখাত কৰাৰ চেষ্টা কৰাত এতিয়া উদ্বিগ্ন হৈ পৰিছে হাওকীয় বিজেপি এনে সন্দিক্ষণত ৰাজ্যিক ৰাজমন্ত্ৰী জগনমোহনে তীব্ৰ কটাক্ষ কৰে আছু আৰু এজে ৱাই চি পিৰ নতুন দল অসম জাতীয় পৰিষদ আৰু কে এম এছ এছৰ নতুন দল ৰাইজৰ দলক মন্ত্ৰী মোহনে ক'লে আত্মসহায়ক গোটৰ দৰে এতিয়া ৰাজ্যত গঠন হৈছে ৰাজনৈতিক দলৰ নিৰ্বাচনৰ পূৰ্বে নতুন দল গঠন হোৱাটো স্বাভাৱিক কিন্তু এনেদৰে ৰাজনৈতিক দল গঠন হৈ থাকিলে ৰাজনৈতিক দলৰে ভৰি পৰিব অসম নতুন দলে বিজেপিক একো ক্ষতি কৰিব নোৱাৰে এই দাবী কৰি মন্ত্ৰী মোহনে ক'লে বিজেপিয়ে 100তকৈ অধিক আসন পাব ইয়াত কোনো সন্দেহ নাই এতিয়া যি প্ৰতিশ্ৰুতি দেখা গৈছে নিৰ্বাচনত ইয়াৰ ওলোটা প্ৰতিশ্ৰুতি দেখা পাব নতুন ৰাজনৈতিক দলক কটাক্ষ কৰি এইবাৰ কংগ্ৰেছ আৰু এ আই ইউ ডি এফক সমালোচনা কৰে মন্ত্ৰীগৰাকীয়ে মোহনে ক'লে কংগ্ৰেছে এ আই ইউ ডি এফৰ হাতত ধৰি চৰকাৰ গঠনৰ চেষ্টা কৰাটো অসমবাসীৰ বাবেই দুৰ্ভাগ্যজনক কিয়নো এ আই ইউ ডি এফৰ জন্ম বৃত্তান্ত সকলোৱে জানে বাংলাদেশী পৃষ্ঠপোষকতা কৰা দল এ আই ইউ ডি এফ সেই দলটোৰ লগত মিলি এতিয়া পুনৰ অসমত লুটৰাজ চলাবলৈ কংগ্ৰেছে চেষ্টা কৰিছে মুঠতে সোমবাৰে নতুন ৰাজনৈতিক দল আৰু কংগ্ৰেছ এ আই ইউ ডি এফক এজাৰি দিবলৈ চেষ্টা কৰিলে যদিও বিৰোধীৰ উত্থানক লৈ উদ্বিগ্ন সাহসীয় বিজেপি বন্ধুসকল তাৰ পিছৰ দুই নম্বৰ খবৰটিয়ে হৈছে প্ৰধানমন্ত্ৰী মোদীয়ে জাৰি কৰিলে 100টকীয়া মুদ্ৰা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে সোমবাৰে এক ভাৰ্চুৱেল কাৰ্যসূচীৰ মাধ্যমত 100টকাৰ স্মৃতি মুদ্ৰা জাৰি কৰে প্ৰধানমন্ত্ৰী মোদীৰ দ্বাৰা জাৰি কৰা এই মুদ্ৰা বিজয়ৰাজে সিন্ধিয়াৰ সন্মানাৰ্থে জাৰি কৰা হৈছে বিজয়ৰাজে সিন্ধিয়া গোৱালিয়াৰ ৰাজমাতা হিচাপে জনা যায় 100টকাৰ এই মুদ্ৰা বিজয়ৰাজে সিন্ধিয়াৰ জন্ম শতাব্দীৰ উপলক্ষত জাৰি কৰা হৈছে 100টকাৰ স্মৃতি মুদ্ৰা বিত্ত মন্ত্ৰালয়ৰ দ্বাৰা প্ৰস্তুত কৰা হৈছে প্ৰধানমন্ত্ৰী মোদীৰ লগতে এই মুদ্ৰা জাৰি কৰা কাৰ্যসূচীৰ অংশীদাৰ হয় পৰিয়ালৰ লগতে দেশৰ বিভিন্ন প্ৰান্তৰ লোক দেখাত কেনে হ'ব 100টকীয়া মুদ্ৰা চাওক বিত্ত মন্ত্ৰালয়ৰ তৰফৰ পৰা জাৰি কৰা 100টকীয়া মুদ্ৰাৰ দুয়োফালে বিশেষ ডিজাইন আছে এফালে ৰাজমাতা বিজয়ৰাজে সিন্ধিয়াৰ ফটো আছে ওপৰত হিন্দী শ্ৰীমতী বিজয়ৰাজে সিন্ধিয়াৰ জন্ম শতাব্দী লিখা আছে তলত এইখিনি কথা ইংৰাজীত লিখা আছে মুদ্ৰাৰ এইফালে তেওঁৰ জন্ম চন 1919 আৰু জন্ম শতাব্দী 2019 লিখা আছে মুদ্ৰাৰ দ্বিতীয় ফালে হিন্দী আৰু ইংৰাজী ভাষাত ভাৰত লিখা আছে মুদ্ৰাৰ দ্বিতীয় ফালে অশোক স্তম্ভ বনোৱা আছে তলত লিখা আছে 100টকা বিজেপিৰ সংস্থাপক সদস্যৰ অন্যতম ৰাজমাতা বিজয়ৰাজে সিন্ধিয়া জনসংঘৰ নেত্ৰী আছিল প্ৰবল হিন্দুত্ববাদী আদৰ্শৰে পৰিচালিত তথা বিজেপিৰ অগ্ৰণী নেতাৰ অন্যতম আছিল তেওঁ ৰাজস্থানৰ পূৰ্বৰ মুখ্যমন্ত্ৰী বসুন্ধৰা ৰাজে সিন্ধিয়া আৰু মধ্যপ্ৰদেশৰ কেবিনেট মন্ত্ৰী যশোধৰা ৰাজে সিন্ধিয়া বিজয়ৰাজে সিন্ধিয়াৰ কন্যা ৰাজ্যসভাৰ সাংসদ জ্যোতিৰাদিত্য সিন্ধিয়া তেওঁৰ নাতি বন্ধুসকল তাৰ পিছৰ তিনি নম্বৰ খবৰটিয়ে হৈছে সাৱধান মোবাইলৰ স্ক্ৰীণ আৰু কাগজৰ নোটত 28 দিন পৰ্যন্ত বাচি থাকিব পাৰে কৰোণা ভাইৰাছ গৱেষণাত পোহৰলৈ আহিছে নতুন তথ্য কাগজৰ নোট আৰু মোবাইলৰ স্ক্ৰীণত প্ৰায় 1 মাহ বাচি থাকিব পাৰে কৰোণা ভাইৰাছ নতুন গৱেষণাত এই দাবী অষ্ট্ৰেলিয়াৰ গৱেষকৰ এই বিপদেৰে চলিবলৈ কি কৰিব লাগে সেই লৈ পৰামৰ্শ দিছে বিজ্ঞানীসকলে কৰোণা ভাইৰাছ মোবাইলৰ স্ক্ৰীণ অথবা কাগজৰ নোটৰ জৰিয়তে বিয়পিব পাৰে নেকি মহামাৰীৰ মাজতে এই প্ৰশ্ন বাৰে বাৰে উত্থাপন হৈছিল ভাইৰলজি জাৰ্নেলত এই সংক্ৰান্তীয় প্ৰশ্নৰ উত্তৰ দিছে অষ্ট্ৰেলিয়াৰ ৰাষ্ট্ৰীয় বিজ্ঞান সংস্থা চি এছ আই আৰৰ গৱেষকে তেওঁলোকে জনাইছে যে সাধাৰণ ফ্লুৰ জীৱাণুতকৈ অধিক সময় জীয়াই থাকে এই ভাইৰাছ কাগজৰ নোট কাঁচ তথা ষ্টেইনলেছ ষ্টীলত 28 দিন পৰ্যন্ত টিকি থাকিব পাৰে কৰোণা ভাইৰাছ চি এছ আই আৰৰ গৱেষকসকলে জনাইছে যে 20 ডিগ্ৰী তাপমাত্ৰাত প্লাষ্টিকৰ মুদ্ৰা নোট বা মোবাইল ফোনৰ স্ক্ৰীণত ব্যৱহৃত কাঁচত 28 দিন পৰ্যন্ত সক্ৰিয় হৈ থাকিব পাৰে নভেল কৰোণা ভাইৰাছ য'ত সাধাৰণ ফ্লুৰ বীজাণু 17 দিন পৰ্যন্ত বাচি থাকে সেই পৰিপ্ৰেক্ষিতত তাপমাত্ৰা বৃদ্ধিৰ লগে লগে ইয়াৰ সক্ৰিয়তা কমি যায় 40 ডিগ্ৰী তথা তাতকৈ বেছি তাপমাত্ৰাত কৰোণা ভাইৰাছৰ কাৰ্যকৰিতা যথেষ্ট কমি যায় নিয়ন্ত্ৰিত পৰিস্থিতিত 20-30 তথা 40 ডিগ্ৰী চেলচিয়াছ তাপমাত্ৰাত কৃত্ৰিম শ্লেষ্মাত উপস্থিত কৰোণা ভাইৰাছৰ পৰীক্ষা কৰি এই ফল পোৱা গৈছে এই দিশে বিজ্ঞানীসকলৰ সতৰ্কবাণী গৰমৰ তুলনাত শীতকালত অধিক ভোগাব এই বীজাণুৱে গৱেষকসকলৰ মতে বেংকৰ নোট এ টি এম ফোন বিমানবন্দৰৰ চেক ইন কিয়স্কৰ পৰা সংক্ৰমণ বিয়পি পৰাৰ আশংকা যথেষ্ট বিপদ এৰাই চলিবলৈ তেওঁলোকে নিয়মিত চাবোনেৰে হাত ধোৱা তথা চেনিটাইজাৰ ব্যৱহাৰত জোৰ দিছে
ইয়ার বাহিরেও নিয়ম মানি এটিএম কিয়স্ক আদিত স্যানিটাইজিংৰ পৰামৰ্শ দিছে তেওঁলোকে। CSIRৰ মুৰব্বী লেৰি মাৰ্চেলে জনায় যে গৱেষণাত ঠাণ্ডা আবহাৱাত ভাইৰাছৰ সংক্ৰমণ বৃদ্ধিৰ বিষয়টো পৰিষ্কাৰ হৈছে। মাংস প্ৰক্ৰিয়াকৰণ তথা কেঁচা বজাৰত সংক্ৰমণ অধিক হোৱা দেখা গৈছে, সেয়ে নিয়মীয়াকৈ চাবোন তথা চেনিটাইজাৰ ব্যৱহাৰত জোৰ দিছে তেওঁলোকে। বন্ধুসকল, তাৰ পিছৰ 4 নম্বৰ খবৰটিয়ে হৈছে অতি অদ্ভুত। চিৰিয়াখানাৰ বাঘে গৰু মাংস খোৱাৰ বিৰোধিতে হিন্দুত্ববাদী সংগঠনৰ অদ্ভুত মানে সঁচাকৈ এক অদ্ভুত দাবী উত্থাপন কৰিছে অসমৰ হিন্দুত্ববাদী সংগঠনে। বিতৰ্কিত হিন্দুত্ববাদী নেতা সত্যৰঞ্জন বৰাৰ উচতনিত গুৱাহাটীৰ কেইজনমান উগ্ৰ হিন্দুত্ববাদী পালি নেতাই অসম ৰাজ্যিক চিৰিয়াখানাৰ সন্মুখত উত্তাল প্ৰতিবাদ সাব্যস্ত কৰে। বাঘসিংহ খোৱাবলৈ অনা গো মাংসৰ বাহন আগভেটি ধৰি প্ৰতিবাদ সাব্যস্ত কৰে সংগঠনকেইটাই। গৰু মাংসৰ বিপৰীতে অন্য মাংস বাঘসিংহক দিবৰ বাবে আহ্বান চিৰিয়াখানা কৰ্তৃপক্ষক। গৰু মাংস কঢ়িওৱা বাহনখন প্ৰায় আধা ঘণ্টা ধৰি চিৰিয়াখানাৰ প্ৰৱেশদ্বাৰৰ সন্মুখত আবদ্ধ কৰি ৰাখে গৰা হিন্দুত্ববাদী সংগঠনৰ নেতৃত্বই। উল্লেখযোগ্য যে দেওবাৰে সংবাদমেলযোগে চিৰিয়াখানাৰ বাঘক গৰু মাংস দিয়াৰ বিৰোধিতা কৰিছিল সত্যৰঞ্জন বৰাই। সংবাদমেলখনত চৰকাৰৰ লগতে চিৰিয়াখানা কৰ্তৃপক্ষলৈ আহ্বান জনাই কৈছিল যে আপোনালোকে অন্ততঃ চিৰিয়াখানাত থকা পহুকেইটাক গৰু মাংস খোৱা বন্ধ কৰক। গৰু মাংসৰ ব্যৱস্থা বন্ধ নকৰিলে আমাৰ ফালৰ পৰা বৃহৎ প্ৰত্যাহ্বানৰ সন্মুখীন হ'ব লাগিব। বন্ধুসকল, তাৰ পিছৰ 5 নম্বৰ খবৰটিয়ে হৈছে এইবাৰ উইঘুৰ মুছলমানৰ চুলি বলপূৰ্বক কাটি বিদেশত বিক্ৰী কৰিছে চীনে। চীনৰ পৰা চুলিৰ আমদানি বন্ধ কৰিলে আমেৰিকাই। চীনৰ জিনজিয়াং প্ৰদেশত বাস কৰা উইঘুৰ মুছলমান লোকৰ ওপৰত জি জিনপিং নেতৃত্বাধীন চীনৰ চৰকাৰে অকথ্য নিৰ্যাতন চলোৱাৰ খবৰে বিশ্বজুৰি প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰি আহিছে। চীনৰ হনে বহু উইঘুৰ মহিলা যুৱতীৰ সতীত্ব নাশ কৰাৰ লগতে গৰ্ভৱতী মহিলাক বলপূৰ্বক গৰ্ভপাত কৰোৱাবলৈ বাধ্য কৰিছে। জিনজিয়াং প্ৰদেশত থকা বহু মছজিদ চীনৰ চৰকাৰে ধ্বংস কৰা বুলিও আন্তঃৰাষ্ট্ৰীয় সংবাদ মাধ্যমে প্ৰমাণ সহকাৰে বাতৰি পৰিৱেশন কৰিছে। উইঘুৰ মুছলমান লোকৰ বিৰুদ্ধে চীনৰ চৰকাৰে বৰ্বৰ আচৰণ কৰি থকাৰ মাজতে আন এক খবৰ এতিয়া উদ্বিগ্ন কৰিছে বিশ্বক। খবৰ অনুসৰি চীনৰ হানে ডিটেনশ্যন কেম্পত থকা উইঘুৰ মুছলমান লোকৰ চুলি খৰাই সেই চুলি বিদেশৰ বজাৰত বিক্ৰী কৰি আহিছে। উল্লেখযোগ্য যে চীনৰ জিনজিয়াং প্ৰদেশত মানুহৰ চুলি সংশোধন কৰাৰ বৃহৎ বৃহৎ উদ্যোগসমূহ আছে। উইঘুৰ মুছলমান পুৰুষ আৰু মহিলাৰ চুলি খুৰাই বিদেশত বিক্ৰী কৰাৰ খবৰ বিয়পি পৰাৰ পিছতে চীনৰ বিৰুদ্ধে আমেৰিকাকে ধৰি ইউৰোপৰ বহুকেইখন দেশে সৰব হৈ পৰা পৰিলক্ষিত হৈছে। চীনৰ পৰা চুলি আমদানি কৰা দেশসমূহৰ ভিতৰত আমেৰিকা অন্যতম। 2018 চনত আমেৰিকা চীনৰ পৰা 8 বিলিয়ন মাৰ্কিন ডলাৰ মূল্যৰ চুলি আমদানি কৰিছিল। উইঘুৰ মুছলমান লোকৰ চুলি বলপূৰ্বক খুৰাই বিদেশত বিক্ৰী কৰাৰ খবৰ প্ৰচাৰ হোৱাৰ পিছতে আমেৰিকাই চীনৰ পৰা চুলি আমদানি কৰা বন্ধ কৰি দিছে। আমেৰিকাৰ সীমা শুল্ক বিভাগে সীমান্তত অভিযান চলাই চীনৰ পৰা অহা প্ৰায় 13 টন চুলি জব্দ কৰিছে। মানৱ অধিকাৰ উলংঘা কৰি উইঘুৰ মুছলমানৰ চুলি বিক্ৰী কৰাৰ অভিযোগত আমেৰিকাই চীনৰ কেইবাটাও কোম্পানীৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰাৰ সিদ্ধান্ত লৈছে। বন্ধুসকল, তাৰ পিছৰ 6 নম্বৰ খবৰটিয়ে হৈছে সদ অসম ছাত্ৰ সন্থাৰ সাধাৰণ সম্পাদক লুৰিণজ্যোতি গগৈ আৰু সভাপতি দীপাংকৰে মানসিক অত্যাচাৰ চলাইছে হোমোজ্জ্বল কুমাৰ ভট্টাচাৰ্যক। এই অভিযোগ হিমন্ত ঠাকুৰীয়াৰ। সদ অসম ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় কাৰ্যনিৰ্বাহক হিমন্ত ঠাকুৰীয়াই ছাত্ৰ সংগঠনটোৰ বৰ্তমানৰ নেতৃত্বৰ বিৰুদ্ধে বিস্ফোৰক অভিযোগ উত্থাপন কৰিছে। 7 অক্টোবৰত সদ অসম ছাত্ৰ সন্থাৰ পৰা পদত্যাগ কৰা হিমন্ত ঠাকুৰীয়াই সোমবাৰে এক সংবাদমেল অনুষ্ঠিত কৰে। 1994 চনৰ পৰা সদ অসম ছাত্ৰ সন্থাত থকা বুলি উল্লেখ কৰি আছুৰ কেন্দ্ৰীয় কাৰ্যনিৰ্বাহকগৰাকীয়ে হোমোজ্জ্বল কুমাৰ ভট্টাচাৰ্যৰ আঙুলিত ধৰি 26টা বছৰ আছুৰ সেৱা কৰি আহিছো বুলি উল্লেখ কৰিছে প্ৰেছ বিজ্ঞপ্তিত। হোমোজ্জ্বল ভট্টাচাৰ্যৰ প্ৰসংগত পঞ্চমুখ হৈ পৰা এই প্ৰাক্তন ছাত্ৰনেতাগৰাকীয়ে হোমোজ্জ্বল ভট্টাচাৰ্যৰ বলিষ্ঠ পদক্ষেপে চৰকাৰৰ প্ৰতিটো নীতি বিৰোধ কাৰ্যকলাপৰ বিৰুদ্ধে তেখেতে আগবঢ়োৱা অৱদান স্বীকাৰ কৰিব লাগিবই বুলি বিজ্ঞপ্তিত উল্লেখ কৰে। বন্ধুসকল, তাৰ পিছৰ 7 নম্বৰ খবৰটিয়ে হৈছে সাৱধান হৈ থাকক, কৰোণা এতিয়াও আপোনাৰ কাষত। দেশত কৰোণা কেন্দ্ৰিক পৰিস্থিতি পূৰ্বতকৈ কিছু উন্নত হৈছে যদিও পৰিস্থিতি স্বাভাৱিক হ'বলৈ এতিয়াও বহুদূৰ বাকী। বিগত 24 ঘণ্টাত ভাৰতত 66,732 গৰাকী লোক আক্ৰান্ত হৈছে মহামাৰী কভিড-19ত। এই সময়খিনিত 816 গৰাকী কৰোণা ৰোগীৰ মৃত্যু হৈছে। উল্লেখযোগ্য যে এই সংখ্যাৰ সৈতে ভাৰতত কৰোণাত আক্ৰান্তৰ সংখ্যাই পাৰ কৰিছে 71 লাখৰ ঘৰ। বন্ধুসকল, তাৰ পিছৰ 8 নম্বৰ খবৰটিয়ে হৈছে উৎসৱৰ বতৰত চৰকাৰী কৰ্মচাৰীলৈ বিত্তমন্ত্ৰীৰ উপহাৰ, দিলে নগদ ধন লাভ কৰাৰ সুবিধা। দেশৰ শেহতীয়া আৰ্থিক পৰিস্থিতিৰ সন্দৰ্ভত কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে সোমবাৰে এখন সংবাদমেল সম্বোধন কৰে। কেন্দ্ৰীয় চৰকাৰে উৎসৱৰ বতৰত চৰকাৰী কৰ্মচাৰীৰ বাবে আনিলে আশাৰ খবৰ। কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে ঘোষণা কৰিলে উৎসৱৰ ভাট্টা হিচাপে সকলো কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰী আৰু অফিচাৰক অগ্ৰিম 10,000 টকাকৈ দিয়াৰ কথা। কেন্দ্ৰীয় চৰকাৰৰ এই পোহাৰ মূলতঃ অৰ্থব্যৱস্থা অধিক শক্তিশালী কৰাৰ বাবে। কৰোণা ভাইৰাছৰ ফলত দেশৰ অৰ্থনীতি বহু পৰিমাণে ক্ষতিগ্ৰস্ত হৈছিল। গতিকে এনে পৰিস্থিতিত ক্ৰেতাৰ ক্ষমতা বৃদ্ধি কৰিব পাৰিলেই বজাৰৰ উন্নতি সম্ভৱ হৈ উঠিব।
এই বিষয়টো আগত ৰাখিয়েই কেন্দ্ৰীয় চৰকাৰে এই ঘোষণা কৰিছে বুলি অনুমান কৰিছে অৰ্থনৈতিক বিশেষজ্ঞসকলে সংবাদমেল সম্বোধন কৰি বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে কয় যে এয়া এটা এককালীন ভাট্টা ইয়াত কোনো ধৰণৰ সুত নাথাকে ৰূপে কাৰ্ডৰ হিচাপত দিয়া হ'ব এই ভাট্টা 2021ৰ মাৰ্চ মাহৰ 31 তাৰিখৰ আগত এই ভাট্টা খৰচ কৰিব লাগিব বুলিও জনায় বিত্তমন্ত্ৰীগৰাকীয়ে এই সমগ্ৰ প্ৰক্ৰিয়াটো খৰচ হ'ব 4000 কোটি টকা এই ধন দহটা কিস্তিত জমা কৰিব পাৰিব কৰ্মচাৰীসকলে বন্ধুসকল তাৰ পিছৰ 9 নম্বৰ খবৰটিয়ে হৈছে মাজনিখা ৰাষ্ট্ৰীয় ঘাইপথৰ ট্ৰাক ৰখাই কৰিছিল ধন দাবী ৰঙাখৰৰ আলহী হল ৰাইজৰ দলৰ আহ্বায়ক কৃষক মুক্তি সংগ্ৰাম সমিতিৰ উদ্যোগত গঠিত নতুন ৰাজনৈতিক দল ৰাইজৰ দলৰ এজন আহ্বায়ক আৰক্ষীৰ জালত পৰিছে ৰাষ্ট্ৰীয় ঘাইপথত ট্ৰাক ৰখাই ধন দাবী কৰাৰ অভিযোগত গৌৰীহাঁকৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰা আহ্বায়কজনক গ্ৰেপ্তাৰ হোৱা আহ্বায়কজন টিয়কৰ মনোজ গগৈ অসমপ্ৰেমী ছাত্ৰ যুৱ সমাজ নামৰ সংগঠনটোৰ প্ৰতিষ্ঠাপক সভাপতি মনোজ গগৈ শনিবাৰে নিশা শিৱসাগৰৰ ভটিয়াপাৰত এখন মালবাহী ট্ৰাক আগচি ধৰি ধন দাবী কৰিছিল AS01U1085 নম্বৰৰ তিনিচুকীয়াৰ পৰা অহা ট্ৰাকখনত কঢ়িয়াই অনা হৈছিল ষ্টীলৰ সামগ্ৰী এখন মাৰুতি গাড়ীৰে মনোজ গগৈ আৰু তেওঁৰ তিনি সতীৰ্থই ৰাতি ভয় ভাবুকিৰে ধন দাবী কৰিছিল ট্ৰাকখনৰ চালকৰ পৰা এই কাণ্ডৰ পিছত গৌৰীহাগৰ আৰক্ষী থানাত ভুক্তভোগী ট্ৰাক চালকজনে দিয়া এজাহাৰৰ ভিত্তিত আৰক্ষীয়ে দেওবাৰে চাৰিওকে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হয় গৌৰীহাগৰ থানাত ৰুজু হোৱা এক গোচৰৰ ভিত্তিত ভাৰতীয় দণ্ডবিধিৰ 341/2/4/506 ধাৰাত গ্ৰেপ্তাৰ হোৱা ৰাইজৰ দলৰ আহ্বায়ক মনোজ গগৈ আৰু তিনি সতীৰ্থ পৰাগ বুঢ়া গোহাঁই উদ্দীপ বৰা বিদ্যুৎ চতিয়াক ৰাতিলৈ ব্যক্তিগত জামিনত মুকলি কৰি দিয়া হয় নৱগঠিত ৰাজনৈতিক দলটোৰ এগৰাকী আহ্বায়ক ধন দাবীৰ গোচৰত ৰঙাঘৰৰ আলহী হ'ব লগা ঘটনাই তীব্ৰ চাঞ্চল্যৰ সৃষ্টি কৰিছে।